নমস্কাৰ। ইয়োগ চৰ্চা অনুষ্ঠানটোলৈ মাই নিউজ এনিৰ সমূহ দৰ্শকক মই ভনীতাই স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে আমাৰ স্পাইনটোৰ ঠিক ৰখাৰ কাৰণে স্পাইন যেতিয়া আমাৰ কিছুমানৰ স্পাইনৰ অকণমান কুজ এটা ভাত থাকে হেৰি থাকে কুজাত থাকে সেই যাতে নহয় তাৰ স্পাইন ঠিক ৰখা আৰু আপোনাৰ অকণমান ফ্লেক্সিবিলিটিৰ কাৰণে আসন কিছুমান লৈ আহিছোঁ। ফাৰ্ষ্ট মই বজ্ৰাসনত বহি লৈছোঁ। বহি প্ৰথমে মই অকণমান চকুকেইটা বন্ধ কৰি লওঁ, মন মগজু সম্পূৰ্ণভাৱে শান্ত কৰি লওঁ। ডিপ ইনহেল এণ্ড এক্সহেল, বডিটো কমপ্লিট ৰিলাক্স কৰি লওঁ। অঞ্জলি মুদ্ৰা লৈছোঁ, প্ৰাণায়াম। সৰ্বে ভৱন্তু সুখিনঃ, সৰ্বে সন্তু নিৰাময়া, সৰ্বে ভদ্ৰাণি পশ্যন্তু, মা কশ্চিদুঃখ ভাগ ভৱেত্। ঔম শান্তি শান্তি শান্তিঃ। ড্ৰপ ইয়ৰ পাম আৰু লাহেকৈ চকুটোৰ ওপৰত ৰাখি দিম। লাহেকৈ হাতটো থৈ ল'ম আৰু তলৰ পিনে চাই আমি চকুটো খুলি ল'ম। ষ্ট্ৰেচিং ফাৰ্ষ্ট মই হাতখন ছাইডত ৰাখিছোঁ। ইনহেল এণ্ড এক্সহেল, ছেম, ইনহেল এণ্ড এক্সহেল। মই ওৱান টাইম কৰি দেখাইছোঁ, আপোনাক থ্ৰী ফ'ৰ টাইমছ কৰিব। ইণ্টাৰলক কৰিম বেক চাইডে হাতটো, ইনহেল এণ্ড এক্সহেল, ইনহেল এণ্ড এক্সহেল। ইনহেল এণ্ড এক্সহেল, ইনহেল এণ্ড এক্সহেল। ইনহেল কৰি উঠি আহিব, তাৰপিছত আমি অকণমান থিয় হৈ কিনে ষ্ট্ৰেচিং কৰি লওঁ। ফাৰ্ষ্ট অকণমান নিটো আমি ঘূৰাই লওঁ, স্পাইন ষ্ট্ৰেট। ওৱান টু থ্ৰী ফ'ৰ এণ্ড ফাইভ, ৰোটেশ্যন। ওৱান টু থ্ৰী ফ'ৰ এণ্ড ফাইভ। তাৰপিছত কঁকালটো কৰি লওঁ, ওৱান টু থ্ৰী ফ'ৰ এণ্ড ফাইভ, ৰোল্টা ৰোটেশ্যন। ওৱান টু থ্ৰী ফ'ৰ এণ্ড ফাইভ। ছাইড ৱেজ কৰিম অকণমান, হাতটো পেটৰ ওপৰত ৰাখিব। ইনহেল এণ্ড এক্সহেল, ছেম উল্টা, ইনহেল কৰি এক্সহেল কৰি হালি দিব, যিমান পাৰে ষ্ট্ৰেচিং কৰিব। ইনহেল এণ্ড এক্সহেল, ইনহেল এণ্ড এক্সহেল, তাৰপিছত আমি বহি ল'ম। ফাৰ্ষ্ট মই কৰি আছোঁ চক্ৰাসনা। চক্ৰাসনৰ কাৰণে মই শুই ল'ম, মিনিমাম এটা গেপ ৰাখিব ভৰিত, আৰু হাতৰ ফিংগাৰকেইটা অ'পেন কৰি হাতটো মই এনেকৈ উল্টাকৈ ৰাখি ল'ম। ইনহেল কৰিম, কৰি মই হিপটো উঠাই উঠাই দিম। ইনহেল, যিমান পাৰে ভৰিকেইটা ওচৰলৈকে আনিব চেষ্টা কৰিব, কমপ্লিট ষ্ট্ৰেচিং। ভৰিটো ওচৰত আনি থাকিব, যিমান পাৰে ইমান ষ্ট্ৰেচিং কৰিব।
আৰু লাহেকে মূৰটো থব তাৰ পিছত হিপটো থব লাহে লাহে কৰিব যাতে নেকৰ দুখ নাপায় ৰিলাক্স কৰি ল'ব তাৰপিছত আমি এতিয়া বকাসনা কৰিম বকাসনাৰ কাৰণে মই উঠি ল'ব লাগিব বকাসনাৰ কাৰণে ফাৰ্ষ্ট অফ অল মই মালাসনাত বহিব লাগিব মালাসনাত কমপ্লিট ষ্ট্ৰেচিং কৰিম স্পাইন ষ্ট্ৰেট তাৰপিছত হাতৰ ফিংগাৰকেইটা মই অপেন কৰি ৰাখিম কমপ্লিট ফিংগাৰ অপেন ফাৰ্ষ্ট মই ৰাইট ভৰি লেগটো উঠাই দিম এণ্ড ডাউন উঠাম বাও ভৰিটো উঠাম আৰু ডাউন কৰিম তাৰপিছত দুখন ভৰি উঠাই দি নিৰ কাৰণেও ভাল আৰু হাতৰ বাহুৰ বহুত ষ্ট্ৰেংথ আহে 20 ছেকেণ্ড ৰখাই দিম উশাহ নিশাহ লৈ থাকিব আৰু লাহেকৈ ভৰি দুখন নামি বহি ল'ম জানু শীৰ্ষাসন কৰিম এবাৰ জানু শীৰ্ষাসনৰ কাৰণে মই সু ভৰিখন বেণ্ড কৰি লৈছোঁ বাও ভৰিখন ষ্ট্ৰেট কৰি ৰাখিছোঁ স্পাইন ষ্ট্ৰেট ইনহেল এণ্ড এক্সহেল যিমান পৰিমাণ ষ্ট্ৰেচিং কৰিব জানু শীৰ্ষাসন ডায়েবেটিছৰ কাৰণেও ভাল প্ৰত্যেকটো আসনৰে বহুত বেনিফিট থাকে ছেইম বাওঁফালে কৰিম এতিয়া ইনহেল স্পাইন ষ্ট্ৰেট এণ্ড এক্সহেল উশাহটো এৰি ফ্ৰণ্টৰ পিনে বেণ্ড কৰি দিম তাৰপিছত উশাহ নিশাহ লৈ থাকিব পশ্চিমোত্তাসন ইনহেল স্পাইন ষ্ট্ৰেট এণ্ড এক্সহেল দুখন হাতত তলব কৰি যিমান পাৰে আঁঠুটো বুকুৰ কাষত ৰাখিব স্পাইন ষ্ট্ৰেট উশাহ নিশাহ লৈ থাকিব ৰিলিজ এবাৰ ফুল প্লেন কৰিম ফুল প্লেনৰ কাৰণে মই হাতৰ বাহুৰ ওপৰত কমপ্লিট হাতটো ৰাখি লওঁ ইনহেলে উশাহ নিশাহ লৈ থাকিব আৰু লাহেকৈ ৰিলিজ কৰোঁ আকৌ এবাৰ কৰিম উশাহ নিশাহটো লৈ থাকিব তাৰপিছত আমি অকণমান ষ্ট্ৰেচিং কৰিম ফাৰ্ষ্ট মই এনেকৈ ফুল প্লেনত আহিছোঁ আহি মই ৰাইট লেগটো বেণ্ড কৰি ফ্ৰণ্টৰ পিনে আনিম তাৰপিছত বেক এবাৰ বাও ভৰিটো আনিছোঁ আকৌ বেক কৰিছোঁ তাৰপিছত এইটো লাহে লাহে কৰিম তাৰপিছত আমি স্পীডত কৰিম
এটো পেট কমোৱাটো বহুত হেল্প করে আর ফ্লেক্সিবিলিটির কারণে বহুত ভাল। তারপর বালা আসনাত অকনমান সময় রেস্ট লই ল। পেটৰ বলত আমি শুই যাম। এবাৰ ধনুৰাসনা কৰিম। ধনুৰাসনাও আমাৰ বহুত বেমাৰৰ কাৰণেও ভাল হয়। ধনুৰাসনা আপোনাৰ লেডিজৰ যিটো আমাৰ প্ৰব্লেম থাকে মাহেকীয়া, সেই প্ৰব্লেমৰ কাৰণে ধনুৰাসনা বহুত ভাল হয়। তাৰ বাবে মই লেগ দুটা বেন কৰি দিছোঁ আৰু স্পাইনৰ কাৰণেও খুব ভাল। লেগ দুটা বেন কৰি মই ধৰি লৈছোঁ ভৰি দুটা হাতখনেৰে, ধৰি ইনহেল কৰি উশাহটো লৈ কি মই উঠি দিম। উশাহ নিশাহ লৈ থাকিব, ৰিলাক্স। আকৌ এবাৰ কৰিম। ইনহেল, আৰু তাত কৰিব পাৰোঁ ধনুৰাসনা। আমি ভেৰিয়েশ্যন, এইটো ভেৰিয়েশ্যন আপুনি অকল উঠি দিলে হ'ল, লেগ দুটা উঠাই দিব নালাগে। লেগটো আমি ষ্ট্ৰেট কৰি জাষ্ট ধৰি ৰাখিম আৰু আমি নেক গলৰ ওপৰৰ পৰ্চনটো উঠাই দিম বুকুলৈকে। ৰিলাক্স, মকৰাসনাত ৰিলাক্স কৰিম আমি। মকৰাসনা হৈছে ভৰিখন আপুনি বাহিৰৰ পিনে ফিংগাৰকেইটা বাহিৰৰ পিনে থাকিব আৰু গেৰুৱাটো ভিতৰৰ পিনে থাকিব, আৰু দুখন হাতৰ ক্ৰছ কৰি আপুনি নেকটো এনেকৈও ৰাখিব পাৰে, এনেকৈও শুব পাৰে আৰু এনেকৈও শুব পাৰে। শোৱা নিশাহৰ ওপৰত মনটো লগাই থাকিব। টোপনিজনিত সমস্যা থাকিলে, কাৰোবাৰ টোপনি প্ৰব্লেম থাকিলে, তেওঁলোকে মকৰাসনাত শোৱাৰ আগত 20 মিনিটমান সময় এনেকৈ এই পৰ্চনটোত থাকিলে, 20 মিনিট 15 মিনিটমান থাকিলে খুব ভাল টোপনি আহে। আপোনালোকে যিকোনো এইটো হিচাপতো থাকিব পাৰে, মকৰাসনা এনেকৈও ৰাখিব পাৰে আপুনি হাতটো। তাৰপিছত আপোনালোকে ক্ৰছ কৰি এনেকৈ শুই কিনেও ইফাল চাইডেও শুব পাৰে, এইটো ফালেও শুব পাৰে, আৰু নহ'লে চিনটো এনেকৈ ৰাখিব পাৰে। যিটো আপোনালোকৰ সুবিধা হয় সেইমতে ৰাখি আপোনালোকে এইটো আসনত শোৱাৰ 15-20 মিনিট আগত ৰাখিলে খুব ভাল টোপনি আহে। আমি এতিয়া উঠি লওঁ। আমি চাই থৈ লৈছোঁ, চাদ ষ্ট্ৰেট হৈ আমি লাহেকৈ উঠি লওঁ। উঠি বাজ্ৰাসনত বহি লওঁ। প্ৰে কৰিলোঁ, প্ৰাণায়াম কৰি ল'ম আমি প্ৰেৰ আগত। এতিয়া উশাহ নিশাহ লৈ থাকিব, ডিপ ইনহেল এণ্ড এক্সহেল। ভাস্তিকা প্ৰাণায়াম কৰিম। ভাস্তিকা প্ৰাণায়াম আপোনাৰ দীঘলকৈ উশাহটো লওঁ আৰু দীঘলকৈ উশাহটো এৰি দিম। দুটা প্ৰকাৰত ভাস্তিকা প্ৰাণায়াম কৰিব পাৰি। ফাৰ্ষ্টটো দেখাইছোঁ মই, হাতত জ্ঞান মুদ্ৰা ল'ব, আৰু এটা আছে আপোনাৰ হাতটো উঠাই দিব, হাতটো মেলি উঠাই দিম আৰু যেতিয়া নমাই দিম তেতিয়া আমি হাতটো আপোনাৰ মুঠিটো মাৰি লওঁ। কিন্তু হাৰ্ট পেচেণ্টে এইটো প্ৰাণায়াম নকৰিব, হাৰ্টৰ অসুখ থকাবিলাকে এই প্ৰাণায়ামটো কেতিয়াও নকৰিব। ৰিলাক্স কৰি ল'ব,
त्रिबंधन प्राणायम करम। त्रिबंधन प्राणायम करें मैं प्रथम इनहेल कर लम उशा तो लम लीन तो इते मोर बुकुत लगाम छीन बुकुत लगाम उशा तो एरी तार पिछत मैं पेट तो एकदम भर सुमाय उशा होल्ड को रखी और आम जी टॉयलेट सिस्टम आसे सीट ऊपर पिने उठा दी इनहेल एक्सहेल कर छीन तो मैं इते लगाई होल्ड कर जिमान समय उशा तो होल्ड कर रख पे खूब भल पाइल्स बेमारों कारण यू प्राणायम खूब भल है आको बार करीम इनहेल कर लो एक्सहेल कर छीन तो मैं इते लगाम लगालग प्रसेस तो चली जा पेट तो भर पिने सुमाय मोर मलधार जी प्रक्रिया थके मैं ऊपर पिने उठा रखी इनहेल एक्सहेल डीप इनहेल एक्सहेल कर लो फोर फाइव टाइम्स अपना के कोरीबो पारे प्रे कर लम अंजलि मुद्रा लैसु ओम भूर्भुवस्वः तेजस्वितुर्वरेण्यम् भर्गो देवस्य देवहि वियो यो नः प्रचोदया ओम शांति शांति शांति। थ्री टाइम्स आमी ओमकार उच्चारण करिम इनहेल गुरु प्राणायम कर लो तलर चकुट मिल लो आज सेशन इतने सामरी मारो नमस्कार। এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফলো কৰক আমাৰ ৱেব পেজ www.mynewsany.com আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany ছাবস্ক্রাইব কৰক আৰু লগতে নটিফিকেশ্যন সমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany আমাক ফলো কৰক টুইটাৰতো twitter.com/mynewsany ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany সকলোতে ফলো কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাই নিউজ এনি লোকেল ভোকেল এণ্ড গ্ল'বেল।